অকৰে আছে এইকেইদিন ভিডিঅ' দিব পাৰে নাই, তাৰ কাৰণে আপোনাৰ গঁড়া পাইছে ক'তো ওলাই যাব পাৰে নাই এইকেইদিন কোনেও, আৰু ময়ো ক'তো ওলাই যাব পাৰে নাই, সেইকাৰণে ক'তো এনেকুৱা ব্লগ বনাব ঠাই পোৱা নাই আমাৰ ইয়াত কাষতে, ত' কাষতে আছে ত' তেনেকুৱাকৈ যোৱা নাই এইকেইদিন ক'তো ওলাই। ত' আজি এটা বিশেষ টপিকৰ ওপৰত ভিডিঅ' বনাইছোঁ। চ' টপিক মানে একদম পুৰা ট্ৰেণ্ডিঙত লাগি আছে এই টপিকটো, যিটো হৈছে চাইনিজ এপবোৰ আৰু চাইনাৰ বস্তুবোৰ মানে আমি বৰ্জন কৰিব লাগে। আৰু প্ৰথমতে কৈ লৈছোঁ মোবাইলৰ ক্ষেত্ৰত, ত' মোবাইলত বহুতে ত' এনেকুৱা কৈ আছে যে মোবাইলবোৰতো আমি পেলাই দিব নোৱাৰোঁ, ত' আমি বাৰু আনইনষ্টল কৰি ল'লে চাইনিজ এপবোৰ মোবাইলবোৰ কি হ'ব, তেনেকুৱা বহুতে এনেকুৱা মন্তব্য কৰি আছে। ত' তেওঁলোকক মই ক'বলৈ বিচাৰিছোঁ যে মোবাইলবোৰ ডাইৰেক্ট চাইনাৰ পৰা নাহে, চাইনাৰ পৰা কিছু পাৰ্টছ হে বা মডেলবোৰ আহে মোবাইলৰ, ত' যিটো ইয়াত মেড হয়, মেড ইন ইণ্ডিয়াত হয়। ত' আপোনালোকে বক্সত লিখাই থাকে তাত চাব, ত' ইয়াতে দেখাই দিছোঁ স্ক্ৰীণত মোৰ যিটো এইটো চাওমি মোবাইল হয়। ত' চাওমি মোবাইলটোত আপোনাৰ পিছফালে যদি চাই ইয়াত দেখাই থাকিব মেড ইন ইণ্ডিয়া, কাৰণ এইটো বনোৱা হৈছে ইণ্ডিয়াত। ত' চাইনাৰ পৰা কিছু পাৰ্টছ হয় ইয়াৰ মোবাইলটোৰ, মডেলটো আহিব পাৰে বা বেটাৰীটো বা প্ৰচেছৰটো আহে চাইনাৰ পৰা, কিন্তু মেড হয় আমাৰ ইণ্ডিয়াত হয়। ত' তাৰ পৰা লাভ আমাৰে আছে। ত' ইণ্ডিয়াত বহুতো এনেকুৱা কৰ্মচাৰী আছে, আমাৰ ইণ্ডিয়া মানুহ আছে, ভাৰতৰ মানুহ আছে তাত কাম কৰি, ত' যিবোৰ মানে টেক্স বা এনেকুৱা জি এছ টি পায় ত' সকলোবোৰ আমাৰ ভাৰত চৰকাৰে পায়। ত' চাইনাৰ পৰা আমাৰ দুগুণ মানে লাভ আমাৰ ইণ্ডিয়াৰ আছে। ত' সেইকাৰণে মোবাইলটো তাত আনাৰ এনেকুৱা যুক্তিয়ে নাই, কাৰণ যিবোৰ মানে লাভ হয় ত' সকলোবোৰ লাভ আমাৰ ভাৰত চৰকাৰৰ বেছি লাভ হয়। ত' আপুনি এটা আজি অৰ্ডাৰ কৰিছে মোবাইল অনলাইনত, ফ্লিপকাৰ্টে হওক বা এমাজনতে হওক, ত' আপুনি নাভাবিব যে সেইটো ডাইৰেক্ট চাইনাৰ পৰা আপোনাক ডাইৰেক্ট ডেলিভাৰ কৰিব, চাইনাৰ পৰা আহিব, ত' তেনেকুৱা নহয়। চাইনাৰ পৰা কিছু পাৰ্টছ আমাৰ ইণ্ডিয়াত ডাঙৰ ডাঙৰ কোম্পানী আছে, যেনেকুৱা ভিভ' হওক বা এনেকুৱা চাওমিৰ হওক, ডাঙৰ ডাঙৰ কোম্পানী আছে, ত' তালৈ এই কোম্পানীলৈ এনেকুৱা পাৰ্টছবোৰ আহে বা মডেলবোৰ আহে মোবাইলৰ। ত' তাত আহি তাত মানে এনেকুৱা ষ্ট'ৰ হয়, ষ্ট'ৰ হোৱাৰ পিছত আমাৰ যিবোৰ ডাঙৰ ডাঙৰ কোম্পানী আছে ভাৰতত, ত' ভাৰতত এনেকুৱা মোবাইলবোৰ মানে বনায় তাত। ত' আমাৰ লাখ লাখ কৰ্মচাৰী আছে আমাৰ ভাৰতত তাত কাম কৰি আছে, আপোনালোকে যদি চাই তাত বেছিভাগ সংখ্যক আমাৰ ভাৰতীয় মানুহে কাম কৰিছে। ত' তাৰ পৰা আমাৰ দুগুণ লাভ হৈছে চাইনাত পৰ। ত' সেইকাৰণে মোবাইলটো যাতে ইয়াৰ যুক্তিত কোনেও নানে তাৰে কামনা কৰিছোঁ। আৰু এতিয়া যদি কওঁ চাইনিজ এপবোৰৰ কথা, ত' প্ৰথমতে কৈছোঁ চাইনিজ এপবোৰ মানে আনইনষ্টল কিয় কৰিব লাগে, ত' এইটো নাভাবিব যে চাইনা চৰকাৰে পইচা কামাই আছে কাৰণে আমাৰ যিবোৰ আনইনষ্টল কৰিব লৈছে এপবোৰ, তেনেকুৱা নহয়। ত' যিবোৰ চাইনিজ এপছ হয় সেই চাইনিজ এপবোৰ আপোনালোকৰ মোবাইলত ইনষ্টল কৰাৰ লগে লগে তাত আপোনালোকক কিছুমান পাৰ্মিশ্যন বিচাৰে, ত' সেই যদি আপোনালোকে সেই পাৰ্মিশ্যনবোৰ এলাউ কৰে, ত' তেতিয়াহ'লে আপোনালোকৰ যিটো মোবাইলত ডাটাবেছ আছে আপোনাৰ, ত' সেই ডাটাবেছ এ টু জেড আপোনালোকৰ চাইনিজ যিটো চাইনাৰ হয় সেই চাইনাই আপোনালোকক কালেক্ট কৰিব পাৰে আপোনাৰ ডাটাবেছবোৰ। তেনেকৈ আমাৰ ভাৰতৰ পৰা বহুতৰ এনেকুৱা ডাটাবেছ লৈ মানে হেক কৰি থাকে এনেকুৱা একাউণ্টবোৰ, অকল একাউণ্ট বুলিয়ে নহয় আপোনালোকৰ বেংকৰ একাউণ্ট, তেনেকুৱা বহুত ধৰণৰ এনেকুৱা বস্তু থাকে তাত আপোনালোকৰ ডাটাবেছটো এ টু জেড চাইনাই পাই যায়। আৰু আৰু ইণ্ডিয়াত চাইনিজ এপ বেছিভাগ চলাৰ ভিতৰত প্ৰথমতে আহে টিকটকটো। টিকটকটো এনেকুৱা এটা প্লেটফৰ্ম হৈ পৰিছে যিটো মানে লাখ লাখ ভাৰতীয় ইউজ কৰি আছে আৰু বৰ্তমানে ইউজ কৰি আছে, মই জনামতে বহুতে আনইনষ্টল কৰা নাই। ত' মই বৰ্তমান এনেকুৱা টিকটক চিকটক এনেকুৱা বেছিকৈ নাচাওঁ, নাচাওঁ মানে আগৰ পৰা চোৱা নাছিলোঁ, ত' দুদিনমান চাইছিলোঁ চাগে, আগতে মানে আনইনষ্টল কৰি দিছোঁ। ত' এতিয়া আপোনালোকে আনইনষ্টল কৰক, কাৰণ আপোনালোকৰ যিবোৰ ডাটা হয়, আপোনালোকৰ ভিডিঅ' হয়, সেই ভিডিঅ'সমূহ লৈ মানে বেয়া ভিডিঅ'লৈ ৰূপান্তৰ কৰিব লাগে, মানে ছেকেণ্ড নালাগিব আপোনাক। আৰু এই টিকটকটোৰ পৰাই বহুত ভাৰতীয়ৰ এনেকুৱা তথ্যবোৰ লৈ চাইনিজ চৰকাৰে মানে এনেকুৱা গম পাইছে যে আমাৰ ইণ্ডিয়াত মানে ক'ত কেনেকুৱা ধৰণে কি হৈ আছে। আৰু যদি টিকটকটো এটা এনেকুৱা কোম্পানী হয়, এইটো যদি কোম্পানীত যদি চাইনা চৰকাৰে যদি কয় এনেকুৱা ভাৰতীয়সকলে লাখ লাখ ভাৰতীয় আছে, তাৰ আপোনালোকে মোক হেৰিবোৰ দিব লাগিব, মানে চব ডিটেইলছবোৰ মোক দিব লাগিব, তেনেকুৱা যদি কয় সেই কোম্পানীটোৱে মানে না কৰিব নোৱাৰে যে আপোনালোকক মই এইটো দিব নোৱাৰোঁ, আমাৰ এনেকুৱা পাৰ্মিশ্যন নাই এনেকুৱা দিয়াৰ বা এলাউ নাই এনেকুৱা দিয়াৰ। ত' চাইনা চৰকাৰে সোধাৰ লগে লগে টিকটক যিটো কোম্পানী হয় সেই কোম্পানীটো লগে লগে দি দিব লাগিব আমাৰ লাখ লাখ ভাৰতীয়ৰ যিবোৰ নথি পত্ৰ হয় এইটো যে দি দিব লাগিব। ত' ইণ্ডিয়াৰ ৰোলটো বেলেগ আৰু যিবোৰ চাইনা হয় চাইনাৰ ৰোলটো বেলেগ। চাইনাৰ চৰকাৰে যি কয় তাকে মানে চাইনাৰ যিবোৰ আণ্ডাৰ আছে সকলোবোৰে শুনিবই লাগিব। ত' সেইকাৰণে বি কেয়াৰফুল, আপোনালোকে যদি এতিয়ালৈকে আনইনষ্টল মানে নাই চাইনিজ এপবোৰ, ত' প্ৰথমতে কি কৰিব, যিটো টিকটক আদি হয় আপোনালোকৰ টিকটকটোৰ যিমানবোৰ ভিডিঅ' বা যিবোৰ আছিল ত' সকলোবোৰ ডিলিট কৰিব, ডিলিট কৰি একাউণ্টটো লগে লগে ডিলিট কৰি তাৰপিছতহে আপোনালোকে আনইনষ্টল মাৰিব, নহ'লেবা আপোনালোকৰ ভৱিষ্যতে এনেকুৱা আপোনালোকৰ ভিডিঅ'বোৰ লৈ এনেকুৱা বেয়া ভিডিঅ'লৈ ৰূপান্তৰ কৰাৰ সম্ভাৱনা থাকে। ত' ডেছক্ৰিপশ্যন বক্সত সকলোবোৰ দিয়া আছে নাম কোন কোন চাইনাৰ এপছ বৰ্তমান ট্ৰেণ্ডিঙত আছে, ত' সেই সকলোবোৰ আনইনষ্টল মাৰক আপোনালোকৰ যদি মোবাইলত আছে। ত' মই অলৰেডি মাৰিছোঁৱেই, ত' আপোনালোকে এইটোৱে সৰু ভিডিঅ' আজি আছিল, ত' কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো পাৰিলে এটা শ্বেয়াৰ কৰিব। ত' আজিলৈকে বাই বাই। Do it!